এয়া আমি ওলাই আহিছো অমৃত কলৰ যাত্ৰাৰ কাৰণে। আমাৰ ৰেলী আৰম্ভ হৈছে, এয়া হৈছে বহমপুৰত, আৰু আপোনালোকৰ ফালেও হৈছে নাই অমৃত কলহৰ যাত্ৰা প্লিজ কমেণ্ট কৰি জনাব। আৰু আপোনালোকক সকলোখিনি দেখাবলৈ চেষ্টা কৰিম এইটো ভিডিঅ'ত। আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু ধুনীয়া কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আমি অমৃত কলহৰ যাত্ৰা কৰি আছোঁ প্ৰায়।
ভারত মাতা কি জয় ভারত মাতা কি জয় বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম নরেন্দ্র মোদি জিন্দাবাদ নরেন্দ্র মোদি জিন্দাবাদ নরেন্দ্র মোদি জিন্দাবাদ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ মোর দে মোর মাটি মোর দে মোর মাটি মোর দে মোর মাটি ধন্যবাদ আজি ইয়ার উপস্থিত থকা বহু ভারত মাতা কি জয় ভারত মাতা কি জয় বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম নরেন্দ্র মোদি জিন্দাবাদ নরেন্দ্র মোদি জিন্দাবাদ নরেন্দ্র মোদি জিন্দাবাদ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ হিমন্ত বিশ্ব শর্মা জিন্দাবাদ মোর দে মোর মাটি মোর দে মোর মাটি মোর দে মোর মাটি ধন্যবাদ আজি ইয়ার উপস্থিত থকা বহু ধুয়াবীর বীরাঙ্গনাক কিমান সন্মান দিছিলা তোমালোকে কিমান সন্মান দিছিলা তোমালোকৰ প্ৰধানমন্ত্ৰী তোমালোকে দিল্লীত এটুকুৰা মাটি দিব নোৱাৰিলা সমাজী দলৰ কাৰণে আমি কিন্তু মাটি দিছো আমি বীৰ বীৰাঙ্গনাক অসমৰ গোলাঘাটৰ শহীদক অৰুণাচলৰ শহীদক নাগালেণ্ডৰ শহীদক ত্ৰিপুৰাৰ শহীদক কেৰেলাৰ শহীদক আমি দিল্লীত আমি প্ৰতিষ্ঠিত কৰিম আমি অসমবাসী ৰাইজে বহমপুৰবাসী ৰাইজে আজি আনন্দত উল্লাসেৰে আহিছো ইয়ালৈ কোনো ভোট দিবলৈ অহা নাই নিৰ্বাচনী মিটিং নহয় এখন এখন চৰকাৰী কাৰ্যসূচী চৰকাৰী কাৰ্যসূচী আজি আমাৰ মহিলাসকলে আইসকলে গোটৰ পৰা প্ৰত্যেকগৰাকী গোটৰ পৰা খুব ভাল লাগিছে বহমপুৰ সমষ্টিত প্ৰত্যেকটো গোটৰ মহিলাসকলক মই আকৌ এবাৰ প্ৰণাম জনাইছোঁ আপোনালোকে কাম কৰি যাওক আপোনালোকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত ভৰসা ৰাখক অসমত নহয় ভাৰতত নাৰী সবলীকৰণৰ কাৰণে আমাৰ চৰকাৰে যিখিনি কাম কৰিছে স্বাধীনতাৰ পাছত নাৰী সবলীকৰণৰ কাৰণে কোনোখন চৰকাৰে কাম কৰা নাছিল নাৰীক মৰ্যাদা দিব লাগে মহিলা সংৰক্ষণ বিল স্বাধীনতাৰ পাছৰ পৰা কোনেও কৰা নাছিল ভাৰতীয় জনতা পাৰ্টীয়ে বিধানসভাত লোকসভাত নাৰীৰ কাৰণে আসন সংৰক্ষণ কৰাৰ বিল অকল ভাৰতীয় জনতা পাৰ্টীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দিব লাগে অসমৰ আইসকলক অৰুণোদয় অৰুণোদয় আজি 27 লাখ মহিলাই অৰুণোদয় পাব দুখীয়া মহিলাসকলক আমার দল মাইলা তুই বলে দে।
আজি এই বিশেষ কাম ভাগ হৈ গ'ল, যিহেতুকে আজি অমৃত কলহৰ ৰেলী আছিলে, গতিকে ইয়াত আমিও অংশগ্ৰহণ কৰিলোঁ। খুব বেছি ভাল লাগিলে। আৰু আমাৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামী মহোদয়ৰ লগতো আমি সকলোৱে একেলগে হাতে হাত ধৰি অমৃত কলহৰ যাত্ৰা আৰম্ভ কৰিছিলোঁ আৰু সামৰণি পৰিল। এতিয়া এয়া আমাৰ শ্বহীদ পেটি মহমপুৰৰ যিসকল আছে তেওঁলোকে চিনি পায়, আমাৰ যিসকল শ্বহীদ হৈছিলে দেশৰ হকে তেওঁলোকৰ শ্বহীদ পেটিতে আনি পেলাই অমৃত কলহ থোৱা হ'ল। গতিকে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আৰু আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে প্লিজ কমেণ্ট এটা কৰি জনাবলৈ একেবাৰে নাপাহৰিব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজি বাই বাই।